News headlines agborhaise Sigma's everyday spices. পুনৰ বহিৰ্ৰাজ্যত অসমৰ যুৱকৰ ৰহস্যজনক মৃত্যু নাগালেণ্ডত সোণাৰীৰ দুই যুৱকৰ ক্ষত বিক্ষত মৃতদেহ উদ্ধাৰ হায়দৰাবাদত উদ্ধাৰ মাজুলীৰ ৰঙাচাহিৰ এজন যুৱকৰ মৃতদেহ ৰৰয়া এয়াৰফৰ্চ হাস্পতালত 80 লাখ টকাৰ বিত্তীয় কেলেংকাৰী যোৰহাট আৰক্ষীৰ জালত অভিযুক্ত দম্পতি চিকিৎসালয়ৰ সামগ্ৰী যোগান ধৰাৰ নামত ধন আত্মসাত গ্ৰেপ্তাৰ কৰা মহিলাগৰাকীক চিকিৎসালয়খনৰ কৰ্মচাৰী গোলাঘাটত ভয়ংকৰ ঘটনা বাইকেৰে গৈ থকা অৱস্থাত যুৱকৰ হাত কাটি দুচেও দুৰ্বৃত্তৰ 23 দিনে আৰক্ষীয়ে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ বিধায়ক মৃণাল শইকীয়াৰ টুইটৰ ডিজিপি জি পি সিঙক তদন্ত কৰিবলৈ নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গাজিয়াবাদত হিন্দন বিমান ঘাটিত ভাৰত ড্ৰোন শক্তি 2023 50খনৰো অধিক ড্ৰোনৰ খবৰ কৌশল প্ৰদৰ্শন প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে কৰে শুভাৰম্ভণি কৃষি ক্ষেত্ৰত ড্ৰোনৰ ব্যৱহাৰেৰে লাভান্বিত হ'ব কৃষক এছিয়ান গেমছত ভাৰতৰ প্ৰথমটো সোণ 10 মিটাৰ এয়াৰ ৰাইফলৰ দলীয় ইভেণ্টত স্বৰ্ণজয় এছিয়ান গেমছত ভাৰতৰ 7টা পদক অৰ্জনেৰে 7ম স্থানত ভাৰত 30টা পদকেৰে তালিকাৰ শীৰ্ষত চীন News headlines agborhaise Sigma's everyday spices. Namaskar. Apunak midday 18 loi swagatam moi Kripanjal Prasmonkhe. ব্ৰেকিং নিউজ পুনৰ বহিৰাজ্যত অসমীয়া যুৱকৰ ৰহস্যজনক মৃত্যু হৈছে নাগালেণ্ডৰ মন জিলাৰ আংচেঙিয়াত উদ্ধাৰ হৈছে দুই যুৱকৰ মৃতদেহ অৰ্ধ উলংক অৱস্থাত উদ্ধাৰ হৈছে সোণাৰীৰ দুই যুৱকৰ ক্ষত বিক্ষত মৃতদেহ মৃত যুৱক দুজন ললিত নাওখলীয়া আৰু উৎপল তাছা 22 ছেপ্টেম্বৰত নাগালেণ্ডৰ টবুলৈ গৈছিল দুই যুৱক সা সামগ্ৰী পৰিবহণ কৰি 23 ছেপ্টেম্বৰত ঘূৰি অহাৰ কথা আছিল 23 ছেপ্টেম্বৰৰ পৰাই যোগাযোগ বিচ্ছিন্ন হৈছিল যুৱক দুজনৰ নাগালেণ্ড আৰক্ষীৰ সহযোগত আজি পুৱা উদ্ধাৰ হৈছে দুই যুৱকৰ মৃতদেহ দুয়োকে হত্যাৰ সন্দেহ কৰি সোণাৰীৰ গাড়ী মালক চালক সন্থাই ইতিমধ্যে সন্দেহ কৰিছে হত্যা কৰা বুলি তেওঁলোকে ক'ব বিচাৰিছে গাড়ীৰ মালিক আৰু চালক সন্থাই আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া পুনৰ বহিৰ্ৰাজ্যত অসমীয়া যুৱকৰ মৃত্যু হৈছে ৰহস্যজনকভাৱে নাগালেণ্ডৰ টবুলৈ গৈছিল তাৰ পিছতে মৃত্যু হোৱাৰ খবৰ আহিছে মন জিলাৰ আংচেঙিয়াত দুয়োগৰাকীৰ যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে অৰ্ধ উলংক অৱস্থাত উদ্ধাৰ হৈছে দুই যুৱকৰ ক্ষত বিক্ষত মৃতদেহ কোনোৱে হত্যা কৰিছে বুলি ক'ব বিচাৰিছে ললিত নাওখলীয়া আৰু উৎপল তাছাক যোৱা 23 তাৰিখে যিমানটো সম্ভৱ আমাৰ এখন গাড়ী টবুলে গেলামাল লৈ গৈছিলে গৈ 23 তাৰিখে সন্ধিয়া সময়ত তেওঁলোকে ঘূৰি আহিছিলে প্ৰায় লংচিঙৰ ওচৰত সন্ধিয়া 6 বজাত আমাৰ লগত আমাৰ কোনোবা ব্যক্তিৰ লগত তেওঁলোকৰ ফোনৰ যোগাযোগ হৈ আছিলে কিন্তু তাৰ পাছতে তেওঁলোকৰ লগত আমাৰ ফোনৰ বিচ্ছিন্ন হৈ গ'ল যোগাযোগটো গ'লে আজি হঠাৎ 2 ঘণ্টামানৰ আগত এটা বিশেষ খবৰ আহিল যে আংচেঙিয়াত এখন গাড়ী এক্সিডেণ্ট হৈছে গতিকে আমি ততাতৈয়াকৈ আমি তালৈ আমাৰ ব্যক্তি আমি প্ৰেৰণ কৰিছিলোঁ প্ৰেৰণ কৰি তলত গৈ দেখিছে যে গাড়ীখন এক্সিডেণ্ট হৈ আছে আৰু প্ৰথমতে আমি ড্ৰাইভাৰজনৰ ডেড বডি আমাক চিনাক্ত কৰি আমালৈ ফোন কৰিছিল আৰু গতিকে আমি এতিয়া 1 ঘণ্টামান আগত পুনৰ আমি খবৰ পাইছোঁ যে আমাৰ হেণ্ডিমেনজনকৰ দুইজনে ডেড বডি আমাৰ উদ্ধাৰ হৈছে আৰু এই ক্ষেত্ৰত আংচেঙিয়াৰ পুলিচ প্ৰশাসনে আমাক যথেষ্টখিনি সহায় কৰি উক্ত স্থানত গৈ আমাৰ কিছুমান ভিডিঅ' আমালৈ প্ৰেৰণ কৰিছে বা মনৰ পৰা পুলিচ প্ৰশাসনে আমাক অহৰহ যোগাযোগ কৰি আছে কেও হওক বা অন্যান্য সংগঠনেও আমাক সম্পূৰ্ণভাৱে আমাক সহযোগ কৰি আমাক এই খিনিৰ ওপৰত আমাৰ এটা আমাৰ লগত যোগাযোগ কৰি আছে কিন্তু এটা সন্দেহবশতঃ আমি এটা সন্দেহ কৰিছোঁ এই কথাটো আমি এনেকুৱা ধৰণৰ যে আপোনালোকে ভিজুৱেল দেখিলে গম পাব যিজন ড্ৰাইভাৰ চালকজনৰ গাত কোনো কাপোৰ নাই যদি এক্সিডেণ্টে হৈছিল তেখেতৰ গাৰ কাপোৰখিনি কলৈ গ'ল তেওঁৰ কেৱল সৰু মানে পেণ্টটো পিন্ধি আছে তেওঁৰ গাত কোনো শ্বাৰ্ট গেঞ্জি বা লং পেণ্ট তেওঁৰ গাত একো কাপোৰে তেওঁৰ গাত নাই বৰ্তমান আমি যি ভিজুৱেল দেখিছোঁ আমি বৰ্তমান গন্তব্যস্থানলৈ আমি গৈ আছোঁ আমাৰ সোণাৰীৰ পৰা আমি ড্ৰাইভাৰ হণ্টাৰ কেইবাজনো বন্ধু বান্ধৱ গতিকে আমি এই ক্ষেত্ৰত আমি এক ভাবিবলৈ আমি হয়তো এইটো এক মাৰ্ডাৰো হ'ব পাৰে এই কথাটো আমি নুই কৰিব নোৱাৰি গতিকে এই ক্ষেত্ৰত আমি মনৰ কেওক আমি এই বিষয়ে জনাইছোঁ তেওঁলোকে ইনকোৱাৰী দিম কৈছে গতিকে তেওঁলোকৰ হাতত আমি জনাত 1.5 লাখমান টকাৰো তেওঁলোকৰ হাতত আহিছে যিহেতু আমাৰ গাড়ীবিলাক যেতিয়া ভাড়ালৈ যায় তাৰ পৰা দোকানীবিলাকৰ কিছুমান পে'মেণ্টো আহে তেনেকুৱা ধৰণৰ বা গাড়ী ভাড়াও আছিলে কিন্তু গোটেই কথাটো এক এটা ৰহস্য বা এটা বিশেষ এটা ঘনীভূত হৈছে আমি আনফালে হায়দৰাবাদত পথৰ দাঁতিত পৰি থকা অৱস্থাত উদ্ধাৰ হৈছে মাজুলীৰ ৰাকেশ বৰাৰ মৃতদেহ 5 বছৰ পূৰ্বে কৰ্মৰ সন্ধানত হায়দৰাবাদলৈ গৈছিল মাজুলীৰ ৰঙাচাহি গাঁৱৰ সুভাষ বৰাৰ পুত্ৰ ৰাকেশ বৰা হায়দৰাবাদৰ শমছাবাদস্থিত চিটি কেম কোম্পানীত কৰ্মৰত আছিল ৰাকেশ বৰা
বিগত তিনিদিন ধরে ঘরের মানুষে রাকেশের ফোনযোগে কোনো ধরনের যোগাযোগ করবা না। দেওবারলৈকে রাকেশের বন্ধুর হায়দরাবাদরে অন্য একটা কোম্পানীত কর্মরত রাকেশের পিতৃয়ে পুত্রক বিচারি চলাট করেছে যদিও কোনো সুসূত্র এতিয়ালৈকে পোৱা নাই। কিন্তু ইয়ার পাছতে রাস্তার কাষত পড়ে থাকা অবস্থাত কালি বিয়লি ভাগত রাকেশের মৃতদেহ উদ্ধার হয় আর ইতিমধ্যে মরণোত্তর পরীক্ষার প্রেরণ করা হয়েছে। এতালে মৃত্যুর কারণ পোহরলৈ অহা নাই, কিন্তু রাকেশের মৃতদেহ মাজুলীলৈ অনার ক্ষেত্র সরকারের সহায় বিচারিছে অসহায় পরিয়ালটোৱে। জানাবলৈ চেষ্টা করেছো এটা নাগাল্যান্ডত ইতিমধ্যে মৃত্যু হওয়ার সোণারীর দুই যুবকর, তার পাছতে মাজুলীর এইগারী রাকেশ বরা হায়দরাবাদলৈ গৈছিল কর্মসূত্রে আর তেওঁৰ মৃত্যু হয়েছে হায়দরাবাদর পথর দাঁতিত পড়ে থাকা অবস্থাত উদ্ধার করেছে রাকেশ বরার মৃতদেহ। এটার পর পাঁচ বছর পূর্বেই হায়দরাবাদলৈ গৈছিল মাজুলীর রঙাচাহি গাঁর সুভাষ বরা। মহাপুরুষ শ্রীমন্ত শঙ্করদেবর আবির্ভাব তিথি উপলক্ষে রাজ্যের ঠায়ে ঠায়ে কেবাদিনিয়া কার্যসূচীর আয়োজন করা হয়েছে ইতিমধ্যে অনুষ্ঠান। আর বিজেপির রাজ্যিক কার্যালয়তো আজি নাম প্রসঙ্গের আয়োজন করা হয়েছে। দৃশ্যাবলী আপনার দেখাবলে চেষ্টা করেছো। পবিত্র আবির্ভাব তিথি পালন করা হয়েছে ভারতীয় জনতা পার্টি প্রদেশ কংগ্রেস প্রদেশের মহাপুরুষ শ্রীমন্ত শঙ্করদেবর গুরুজনার পবিত্র আবির্ভাব তিথি উপলক্ষে নাম প্রসঙ্গ আয়োজন করেছে। আমি দৃশ্য দেখাবলে চেষ্টা করেছো আপনাকে এই মুহূর্তে রাজ্যিক বিজেপির কার্যালয়ত এয়া নাগাড়া নাম ঢোল তালর শব্দত দবার শব্দত বরকাহর শব্দত রজন জানাইছে রাজ্যিক বিজেপির কার্যালয়। আবির্ভাব তিথি উপলক্ষে রাজ্যিক বিজেপির কার্যালয়ত নাম প্রসঙ্গ। অম্বাসুর রূপজ্যোতি করবে বিভিন্ন ব্যতিক্রম কর্মপন্থার সততে চর্চার কেন্দ্রবিন্দু হয়ে থাকা মরিয়নির বিধায়ক রূপজ্যোতি কর্মীর আকো এটা নতুন রূপ। মরিয়নির চেলেংহাট কুকুরাচুয়া বরনামঘরত মহাপুরুষ শ্রীমন্ত শঙ্করদেব জন্মোৎসব প্রদর্শিত, হিন্দু মুনির পিতৃভক্তি দশরথর স্বর্গ উদ্ধার। এই ভাওনাখন অম্বাসুরের ভাও অভিনয় করলে বিধায়ক রূপজ্যোতি কর্মীয়ে। সাবলীল অভিনয়ের দর্শকর বিপুল সমাদর লাভ করার ভাওনার কেন্দ্রবিন্দু হয়ে পড়ল বিধায়কগুলি। দেখ আপনার দৃশ্য এই মুহূর্ত ভাওনা প্রাণে প্রাণে ভাওনা মনে প্রাণে ভাল পায় আর তাকে পুনর্বার প্রমাণ করেছে রূপজ্যোতি কর্মীয়ে। অম্বাসুরের রূপত বিধায়কগুলিক দেখবলে পাওয়া গেছে এইবার। কৈছিল সাংস্কৃতিক ক্ষেত্রখন যথেষ্ট প্রিয় আর এনেকয়ে ভাওনা নাটক করে যাব আগলেও, আর এইবার তখেক দেখবলে পাওয়া গেল অম্বাসুরের রূপত। কেতিয়াবা যদি কংসর ভাও লয়, কেতিয়াবা অঘাসুরের ভাও ললে, আর আজি অম্বাসুরের ভাও লওয়া পরিলক্ষিত হয়েছে। মরিয়নির চেলেংহাট কুকুরাচুয়া বরনামঘরত মহাপুরুষ শঙ্করদেবর জন্মোৎসব উপলক্ষে এয়া হিন্দুমণির পিতৃভক্তি দশরথর স্বর্গ উদ্ধারের ভাবনাত অম্বাসুরের ভাও লৈছে বিধায়ক রূপজ্যোতি কর্মীয়ে। সঁচা কথা দাদা, বলা অমরাবতীপুর করু আক্রমণ, হিন্দুমণির পিতৃভক্তি দশরথর স্বর্গ উদ্ধার এই নাটখন মঞ্চস্থ হয়েছে কুকুরাচুয়া গাঁর বরনামঘর লাহিং আঞ্চলিক শ্রীমন্ত শঙ্কর গুরু জন্মোৎসব সমিতির উদ্যোগত কুকুরাচুয়া গাঁওবাসী রাইজর সহযোগিতা অনুষ্ঠিত হওয়া এই জন্মোৎসবের উপলক্ষে আয়োজিত এই ভাওনাত অভিনয় করবলে লৈছো। মূল চরিত্র অম্বাসুর দস্যুর, মই খুবই আনন্দিত আর আমার সকল ভাওরিয়ায় বহুত কষ্ট করলে আর উদযাপন সমিতিয়ে বহুত কষ্ট করে অনুষ্ঠানটা আয়োজন করেছে, দর্শকর যথেষ্ট সমাগম হয়েছে,
আৰু মহাপুৰুষ দুজনাক আমি স্মৰণত সেৱা জনাইছোঁ। শংকৰদেৱ গুৰুজনাৰ যি অৱদান ভাওনা সংস্কৃতিৰ যোগেদি আধ্যাত্মিক বাৰ্তা, এয়া নিশ্চয় আমি শলাগ ল'ব লাগিব আৰু আমি আজি এই ভাওনাখনত অভিনয় কৰিব পাৰি সকলোৱে আমি খুবেই আনন্দিত। পূব গোৱালপাৰাৰ বুদুচৰত থকা এখন বাঁহৰ বজাৰ, বজাৰখনৰ চৌদিশে কেৱল বাঁহ আৰু বাঁহ। এইখন বজাৰৰ পৰাই বহিৰ্বাজ্যলৈও সৰবৰাহ হয় বাঁহ। জিলাখনৰ বিভিন্ন অঞ্চলৰ পৰা ব্যৱসায়ীসকলে বাঁহসমূহ এইখন বজাৰলৈকে বিক্ৰী কৰিবলৈ লৈ আহে। ইয়াৰ পৰাই বাহিৰৰ পৰা অহা ব্যৱসায়ীসকলে বাঁহসমূহ ক্ৰয় কৰি দিল্লী, হাৰিয়ানা, মুম্বাই আদিলৈ লৈ যায়। তাৎপৰ্যপূৰ্ণ কথা যে অতি পুৰণি এই বজাৰখনলৈ আহিবলৈ নাই সুগম পথ। বজাৰখনলৈ অহা প্ৰতিটো পথে জৰাজীৰ্ণ, যাৰ ফলত বাহিৰৰ ব্যৱসায়ী আহিবলৈ টান পায়। ইয়ালৈ ফলত সীমিত সংখ্যক ব্যৱসায়ী হোৱাৰ বাবে উচিত মূল্য নাপায় জিলাখনৰ বাঁহ ব্যৱসায়ীসকলে। আৰু ৰিংকু দাসে আমাক তন্ন তন্নকৈ কথাখিনি ক'ব। হয়, আপোনালোকে বহু বজাৰ দেখিছে। আজি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম গোৱালপাৰা জিলাৰ দলগুমাৰ বুধুচৰৰ যি বাঁহৰ বজাৰ। এই বাঁহসমূহ ইয়াত গোৱালপাৰা জিলাৰ বিভিন্ন ঠাইৰ পৰা এই বুধুচৰ অঞ্চলত বাঁহসমূহ এনেধৰণৰ লৈ আহে আৰু ইয়াৰ পৰাই গোৱালপাৰা জিলাৰ পৰাই দিল্লী, মুম্বাই, বিভিন্ন ৰাষ্ট্ৰলৈ এই বাঁহসমূহ ইতিমধ্যে লৈ যায়। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম এক সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। চৌদিশে কেৱল বাঁহ আৰু বাঁহ। আৰু গোৱালপাৰা জিলাৰ এই এখনেই যি বাঁহৰ বজাৰ আছে আৰু এই বাঁহৰ বজাৰখন গোৱালপাৰা জিলাৰ দলগুমাৰ যি বুধুচৰ অঞ্চলত, আৰু এই বুধুচৰ অঞ্চলৰ পৰাই এই বাঁহসমূহ ৰাষ্ট্ৰৰ বিভিন্ন ঠাইলৈ, দিল্লী, মুম্বাই, হাৰিয়ানা, বিভিন্ন ঠাইলৈ এই বাহনেৰে ইতিমধ্যে এই বাঁহসমূহ লৈ যায়। আৰু মোৰ লগত দেখা যায় ইয়াৰ কিছু লোক আছে, কথা পাতিব বিচাৰিম। সঁচা মই আপোনাৰ কথা আহিছোঁ, দেখা গৈছে সুন্দৰ দৃশ্য বুলি ক'ব লাগিব বাঁহৰ বজাৰ গোৱালপাৰা জিলাৰ ভিতৰত এখন হয়। কেতিয়াৰ পৰাই বাঁহৰ বজাৰখন আছিল? আজি মুঠতে 100 বছৰ পাৰ হৈছে আৰু কি এই বাঁহৰ বজাৰটা, ইয়াত 100 বছৰ পাৰ হৈছে। এই বাঁহসমূহ ক'ৰ পৰা আহে? এই বাঁহবিলাক চিদাবাৰী, তাৰপিছত শালমাৰা, তাৰপিছত বৰবালু আৰু সেই দক্ষিণ চাইডে আৰু কি ৰংজুলি। ক'ত ক'ত যায় বাঁহসমূহ ইয়াৰ পৰা? বম্বে যায়, মহাৰাষ্ট্ৰ যায়, দিল্লী যায়, এই বাঁহবিলাক চাপ্লাই হৈ যায় আৰু বিভিন্ন অঞ্চললৈ যায় আৰু কি। এই বাঁহৰ বজাৰটো গোৱালপাৰাত নাই কৰো কোনো ঠাই, আৰু কোনো জেগাত নাই, ইয়াতে নাই, ইয়াতে এই দলগম বুধুচৰ ইয়াতেই আছে, অন্য জেগাত নাই। তাতে কি ক'ব, কেনেকুৱা বজাৰখন কওকচোন? বজাৰখন বজাৰখন আমাৰ ভাল, ডাঙৰ, বহুত দূৰৰ দূৰৰ পৰা বাঁহ আহে আৰু বাহিৰলৈ যাই বিক্ৰী হৈ আছে। কিন্তু বজাৰৰ মালৰ হিচাপত উন্নতি নাই, বেপাৰী নাই, বাহিৰৰ পৰা কম কম আহে, এইবাৰ লোকেল বেপাৰী কিনি যেতিয়া চালান দিয়ে বাঁহৰ মূল্য আমি নাপাওঁ। এই বাঁহসমূহ ক'ত ক'ত যায়? দিল্লী যায়, বম্বাই যায়, মাদ্ৰাজ যায়, হাৰিয়ানাত যায় আৰু পাকবৰ যায়, গুৱাহাটী যায়, বৰপেটাত যায়, এনে বিভিন্ন অঞ্চল, নাও দি যায়, গাড়ী দি যায়, এনেকৈ চলি আছে বহু বছৰৰ পৰা। বহু বছৰৰ পৰা নিশ্চয় ক'বলৈ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ গোৱালপাৰা জিলাৰ দলগুমাৰ যি বুধুচৰ অঞ্চলৰ পৰা দেখুৱাইছোঁ যে বাঁহৰ বজাৰ। এই বাঁহসমূহ ইয়াতে গোৱালপাৰা জিলাৰ বিভিন্ন ঠাইৰ পৰাই বাঁহসমূহ যি ঘোঁৰাৰ গাড়ীৰে আনি পেলাই এই অঞ্চলত ইতিমধ্যে ৰাখি থৈ, আৰু ইয়াৰ পৰাই দেখা যায় বিভিন্ন জিলাখনৰ লগতে গুৱাহাটী, দিল্লী, মুম্বাই বিভিন্ন ঠাইলৈ এই বাঁহসমূহ ইয়াৰ পৰা লৈ যায়। আৰু আমি দেখুৱাই আছোঁ চৌদিশে কেৱল বাঁহ বা গোৱালপাৰা জিলাৰ এখনে বজাৰ বুলি ক'ব লাগিব যে বাঁহৰ বজাৰ। আৰু এই বাঁহৰ বজাৰখনৰ পৰা দৃশ্য দেখুৱাই আছোঁ। মই পুনৰ কৈছোঁ গোৱালপাৰা জিলাৰ এখন যি ব্যতিক্ৰমী যি বজাৰ দেখুৱালোঁ যে বাঁহৰ বজাৰ, আৰু গোৱালপাৰা জিলাৰ দলগুমাৰ যি বুধুচৰ অঞ্চলত দেখিবলৈ পোৱা যায় এই বাঁহৰ বজাৰখন। আৰু এই বাঁহবিলাক গোৱালপাৰা জিলাৰ বিভিন্ন ঠাইৰ পৰা এই বাঁহসমূহ আনি পেলাই এই অঞ্চলত ইতিমধ্যে ৰাখি থৈ, আৰু ইয়াৰ পৰাই গোৱালপাৰা জিলাৰ পৰাই এই বাঁহসমূহ দিল্লী, মুম্বাই আদি বিভিন্ন ঠাইলৈ যোৱা বুলি ইয়াৰ স্থানীয় লোকসকলে জনাইছে। হয়, গহপুৰ হেলেমৰ কুৰুৱা বস্তি, কুৰুৱা পথাৰ, আৰিভংগাত নিশা প্ৰকাণ্ড বনৰীয়া হাতীয়ে উপদ্ৰৱ চলালে। গাঁওকেইখনত প্ৰৱেশ কৰিছে আৰু তহিলং কৰিছে খেতিপথাৰ। কাজিৰঙাৰ ষষ্ঠ সংযোজনৰ পৰা ওলাই অহা প্ৰায় 40-50 জনীয়া বনৰীয়া হাতীৰ এটা জাকে এফালৰ পৰা খাই তহিলং কৰিছে, গছকিছে খেতিডৰ। উল্লেখ কৰি থ'ম, 4-5 বছৰ ধৰি বনৰীয়া হাতীৰ উপদ্ৰৱত উক্ত অঞ্চলটোত শ বিঘা খেতি মাটি চন পেলাবলগীয়া হৈছে খেতিয়কে। আৰু এই ক্ষেত্ৰত বন বিভাগক বাৰে বাৰে খবৰ দিয়াৰ পাছতো কাণ সাৰি নাই, আৰু সেই কথাকে বাৰম্বাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। কেতিয়া তেওঁলোকে তাৰ পৰা উপশম পাব, কেতিয়া এই বন বিভাগে এইসমূহ দিশত গুৰুত্ব দিব, তাকে লৈ সন্দিহাত কৰিছে। আৰু কি কি কৈছে তেওঁলোকে? আমাক সতীৰ্থ সাংবাদিক পলাশ ফুকনে সবিস্তাৰে জনাব। আমাৰ
কুরুয়া বস্তিত বন্যহস্তির উপদ্রবত অতিষ্ঠ হয়ে পড়েছে রাইজ, বিশেষক কৃষকসল বিঘায় বিঘায় কৃষিভূমি এফালের বন্যহস্তির যাকে খাই তহিলং করে পেলাইছে। মূল সতীর্থ দেখাব এই মুহূর্তে মানে কুরুয়া বস্তির পথারত উপস্থিত আছো। কৃষকসল নিজের পথারলে আহি ধান খেতির এনে অবস্থা দেখি মূরে কপালে হাত দিবলগিয়া হয়েছে। এফালের খসি তহিলং করে খাই শেষ করে পেলাইছে। থুক উলওয়া ধান সমূহ এফালের অনিষ্ট করে পেলাইছে। এই সময় কৃষক নিজের ধান দরা পথারলে আহি আসলে মূরে কপালে হাত দিবলগিয়া এক অবস্থার সৃষ্টি হয়েছে। আপনার কথা পাতিম অকান আগবাহি আহিব, কখন বন্যহস্তির যাকে এফালের এখন দেখিছো খাই তহিলং করে পেলালে? হ্যাঁ, এইটা আপনাদের দেখিছে মানে এটা মানে পকি যাওয়া ধানটো এটা কাটো কাটো হয়ে যাওয়া, এই পূজার আগে আগে মানে কটা ধানটো খাই মানে প্রায় আপনার চল্লিশের পর পঞ্চল্লিশ জনীয় হাতি জাকটো আহি রাতে মানে তৈলং করে মানে খাই গুছি গেল। প্রায় আহি থাকে নাকি হাতি জাক? প্রায় আহে, প্রায় আহে, সেটা ভুল নয়, সেটা প্রায় আহে। আর বন বিভাগ আমি জানাও আহি তেওঁলোকে কর্তৃপক্ষ আহি মানে ফরম দিয়ে, ফরম দিয়ে আমি মানে সেই ফরমটাও সাবমিট করো। সাবমিট করার পিছতো তার পরিণামত আমি এতালেকে একো পোৱা নাই। বহুত কষ্ট করে তো টাকা পয়সা খরচ হয় খেতি করে। হয়, সেটাও বহুত নিয়াত কিমান মানে টাকা গৈছে বা মাটির ঘাম মানে হেৰিত পেলাই খেতি করা আপনাদের দেখিছেই আর মানে রাইজে জানে কিমান কষ্ট করে মানে খেতি করা হয়েছে। আর ধানটাও তো এই পূজার আগে আগে মানে কটা ধান এইটো, গতি এটা আমার এই নিউজ চ্যানেলের হেৰি যোগেদি আমি জানাব বিচারো যে আমাক এটা এটা সলিউশন এটা লাগে, পার্মানেন্ট সলিউশন। আমি সেটো বারে বারে কই আছোঁ তেওঁলোকে অস্থায়ীভাবে হলেও এটা ক্যাম্প দিয়ক। নিশ্চয় তেওঁলোকে এটা সমাধান বিচাৰিছে আসলে কিমান আৰু তেওঁলোকে যন্ত্রণা সহ্য করব কৃষকসকলে, কারণ বানপানী আহে তারপর সরহা পোক লাগে, তারপর যদি এনেদরে বন্যহস্তিয়ে এফালের কৃষিভূমি সমূহ শেষ করে পেলায় তাতকে আর কৃষকসকলের দুঃখের কথা কি হব পারে? আপনার আসলে আইস অকমান আহিব, কখন আপনার এই অঞ্চল তো বহু লোক কৃষিকার্যর জড়িত হয়ে থাকে আর ধান খেতি সমূহ আসলে এনেদরে যদি শেষ হয়ে যায় তেন্তে আপনার যথেষ্ট সমস্যা যথেষ্ট সমস্যা হব, কেন কি আমি ইমান খেতি করি এটা আপনি দেখিছে বাড়িত ইমান কষ্ট করে হেৰি করেছে বা হেৰি ইমান খরচ করেছে এনেকা অনিষ্ট হলে ইমান খরচ। হ্যাঁ, তারপর ধান প্রায় আহে নাকি? প্রায় আহে, প্রায় আহে মানে মাঝে মাঝে আহে, গাঁও তো সুমাই যায় ভাঙিছে। নিশ্চয় ধন্যবাদ জানাইছো। আর এনেদরে এতিয়া নিজের কৃষিভূমি দরালে আহি কৃষকসকলে চিন্তা করবলগিয়া এক অবস্থার সৃষ্টি হয়েছে, কেন চিন্তা হবই, কারণ তেওঁলোকে যথেষ্ট টাকা খরচ করে নিজের শ্রম জড়িত হয়ে থাকে, তারপরে তেওঁলোকের যিখিনি সময় জড়িত হয়ে থাকে, তারপর তেওঁলোকে সপোন দেখে যে খেতিদরা ভাল হব, তেওঁলোকে ধান হলে সেই ধান ভঁড়াল চহকী করে রাখব, কিন্তু এতিয়া যে বন্যহস্তিয়ে এফালের সকলবিলাক কৃষকের সপোন অনিষ্ট করে পেলাইছে গহপুর হেলেমর কুরুয়া বস্তিত। খবর অব্যাহত থাকিব মিডডে টিনত, এটা বিরতি লৈছো। সাধারণ স্টিল এনেকৈ পরে, মাইথন স্টিল এনেকৈ পরে, ধমকৈ সরপরা। ব্রেকিং নিউজ, রঙাপুরাত বুকাত আবদ্ধ গজরাজর মৃত্যু হওয়ার খবর আহিছে। পাঁচ দিন ধরে বুকাত আবদ্ধ হয়ে আছিল আঘাতপ্রাপ্ত হাতিটো, নিশা মৃত্যু হয়েছে দতাল হাতিটোর। রঙাপুরার ফুলবাড়ি চাহবাগিচাত এই ঘটনাটি সংঘটিত হয়েছে, অন্য হাতির হওয়া যুদ্ধত আঘাতপ্রাপ্ত হয়েছিল এই হাতিটো। আমারিবাড়ির বন বিভাগে চিকিৎসা চলাইছিল হাতিটোর। আমি আপনার দৃশ্য দেখাবলে চেষ্টা করছো, অতিকে করুন একটা দৃশ্য। রঙাপুরাত এনেক বুকাত আবদ্ধ হয়ে আছে গজরাজ, উঠিব পৰা নাছিল, বহু চেষ্টা করেছিল গাঁওবাসীও আপ্রাণ চেষ্টা করেছিল গজরাজক কেনেবাকে বাহিরলে উলিয়াই আনিব পারি নাকি, কিন্তু অবশেষত রঙাপুরাত আবদ্ধ এই গজরাজে প্রাণ হেরালে। পাঁচ দিন ধরে এনেক বুকাত আবদ্ধ হয়ে আছে, আঘাত পাইছিল, মৃত্যু হয়েছে দতাল হাতিটোর। হয়তো অন্য হাতির সঙ্গে যুঁজ লাগিছিল আর যুঁজ লগার ফলতে আঘাত পাইছিল। আঘাত পাওয়ার পছত বন বিভাগেও চেষ্টা করেছিল যাতে অতি কম সময়ের ভিতর ঠিক করে দিব পারি, কিন্তু ইয়াত সফল হব নোৱাৰিলে আর অবশেষত পাঁচটা দিনের পিছত এই দোতাল হাতিটোর মৃত্যু হয়েছে। ২৯ তারিখে হাতিটো আঘাতপ্রাপ্ত হল, আমি গম পাই তাক সদায় আমি ভেটেনারি ট্রিটমেন্ট দিয়ে থাকিলো, আশা করে আসলো সুস্থ হয়ে উঠব, কিন্তু হাতিটোর যেহেতু প্রথম দিনারপ্রায় খোৱা নাছিল, গতি আমি মানে যিমান পাৰো চেষ্টা করলো, কিন্তু দুর্ভাগ্যজনক আজি যাকালি
ৰাতি চাৰে নটামান বজাত হাতীটোৰ মৃত্যু হয়। স্থানীয় লোকেও কৈছে আৰু এইটো হাতী প্ৰায় চাৰিটা মাখনা হাতীৰ লগত ঘূৰি ফুৰা দেখা যায়। হয়তো সেই চাৰিটা মাখনাৰ হাতীৰ লগতে কাজিয়া কৰি ইয়াৰ মানে ইঞ্জুৰি হয় আৰু সোঁ ভৰিটো আগফালৰ সোঁ ভৰিটো ইয়াৰ ভাঙি যায়। আৰ এছ এছৰ বিষয়ে যিসকলে নাজানে সেইসকলেহে আৰ এছ এছক সমালোচনা কৰে। শাখা কেনেকৈ চলে চাই আহক, তাৰ পিছত সলনি হ'ব আপোনাৰো ধাৰণা। সমালোচনা ৰাজনৈতিকভাৱে বিজেপিক কৰক, কিন্তু এটা সংঘক এইদৰে সমালোচনা কৰা উচিত নহয়। দেওবাৰে আৰ এছ এছক ৰাষ্ট্ৰদ্ৰোহী আখ্যা দিয়া যোগেন্দ্ৰ যাদৱৰ বিৰুদ্ধে এনেদৰে সৰব হৈ উঠিল মন্ত্ৰী জয়ন্ত মল্লবৰুৱা। যিসকলে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ সম্পৰ্কে নাজানে বা স্বয়ংসেৱক সংঘৰ লগত সম্পৰ্ক নাই, তেখেতসকলে এনেকুৱা ধৰণৰ কথা ক'ব পাৰে। এবাৰ মই তেওঁক আশা ৰাখিম যে তেখেতে এদিন তেওঁৰ ঘৰৰ ওচৰত যিটো শাখা আছে তালৈকে যাওক, তাত গৈ এবাৰ শাখা কেনেকৈ চলায়, কি ধৰণে কাম কৰে এবাৰ চাই আহক। তাৰপিছত হয়তো তেওঁৰ মনৰ ধাৰণাই পৰিৱৰ্তন হৈ যাব ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ। চাওক, যিসকলে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ ইতিহাস নাজানে, স্বয়ংসেৱক সংঘৰ কৰ্মপদ্ধতি নাজানে, তেখেতসকলে এনেকুৱা ধৰণৰ সমালোচনা কৰে। আৰু মই এটা কথাই সকলো ৰাজনৈতিক দলৰ নেতালৈকে আহ্বান ৰাখিম যে সমালোচনা ৰাজনৈতিকভাৱে ভাৰতীয় জনতা পাৰ্টীক কৰক। ভাৰতীয় জনতা পাৰ্টী আমি ৰাজনীতি কৰা দল, গতিকে ৰাজনৈতিকভাৱে সমালোচনা কৰাটো কোনো আচৰিত হ'ব লগা নাই। কিন্তু এটা আদৰ্শৰ কাৰণে কাম কৰা যিসকল লোকে নিজৰ ঘৰ সংসাৰ সকলো ত্যাগ কৰি অকল ভাৰত মাতৃৰ কাৰণে কাম কৰে, নিজৰ ভাৰতবৰ্ষৰ সনাতনী সভ্যতা সংস্কৃতিৰ কাৰণে কাম কৰে, সেইসকল মানুহ সমালোচনা কৰাৰ আগতে এবাৰ তেখেতসকলৰ গোটেই ব্যৱস্থাটো জানি ল'ব লাগে। আৰু মই তেখেতসকলক এটাই আহ্বান জনাম যে ঘৰৰ ওচৰৰ শাখালৈকে যাওক, কেতিয়াবা ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ ওপৰত লিখা দুই এখন কিতাপ পঢ়ক, তেতিয়া তেওঁলোকে অনুমান কৰিব পাৰিব যে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ কি। তেতিয়া সমালোচনা নিজেই নকৰি প্ৰশংসা কৰা আৰম্ভ কৰিব। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ। নমস্কাৰ, চন্দ্ৰপ্ৰীত।